জীবন মৃত্যুরে যুঁজিছে এগৰাকী লোকশিল্পী সিপাঝাৰৰ মনেশ্বৰ বৰা সজ্জাশায়ী অর্থৰ অভাৱত চিকিৎসাৰ পৰা বঞ্চিত দৰঙৰ কৃষ্টি উজাপালি ফুকনান্নি উজাপালিৰে জড়িত এজন শিল্পী জীবন মৃত্যুরে যুঁজিছে অর্থৰ অভাৱত চিকিৎসাৰ পৰা বঞ্চিত শিল্পী মনেশ্বৰ বৰা সজ্জাশায়ী এক বছৰৰ বেছি হ'ল এতিয়া সহায় কৰিলে ভাল হয় নেকি টকা পইচাৰ ক্ষেত্ৰত সহায় কৰিলে এতিয়া অলমান ভাল হয় এনেই ভগৱানে ভালে কৰে এতিয়া কি হৈ আছে এই কাহ হৈছিল আগতে এই কাহ হ'ব কিজানি দুবছৰ মানে হ'ল নেকি এতিয়ালৈ ভাল হোৱা নাই তারপরে কাহর ঔষধ খাই আকো কোনোবা দিনা ভালো হয় আকো কোনোবা দিনা ভালো হয় এটা একবার নাকেদি পাইপ খুঁই আনলা এক মাস ছয় দিন মই হেঁকে হেৰি করলোঁ তারপর অলপমান ভাল হল হুঁতে পাইপ খুলকাই আনলা তারপর আকো কাহ হল হুঁতে এইবার পেটত অপারেশন করে পেলে হেঁকে পেটত খুঁই আনছি এটা দুই মাহ হল মই ইয়াতে আছো এই খাদ্য বনে বনে আধা ঘন্টা মূরে মূরে ঘুরে থাকবে লাগে বিগত ২৫ বছরে ফুকনান্নি উজাপালির সাধনা করে আহিছে শিল্পীগৰাকীয়ে কিন্তু লপামৰ মনেশ্বৰ বৰাই কেৱল অৰ্থৰ অভাৱতে কৰ্কট ৰোগৰ চিকিৎসা কৰিব পৰা নাই যি অলপ অচৰপ চিকিৎসা কৰাইছিল তাকো অৰ্থৰ অভাৱত কৰিব পৰা নাই ঘৰত এতিয়া কান্দোনৰ ৰোল অসহায় পত্নী পৰিয়াল বৰা পৰিয়ালটোৰ উপাৰ্জনৰ একমাত্ৰ পথ কিন্তু ঘৰৰ মূল মানুহজনক আৰোগ্য কৰিবলৈ গৰু ছাগলী হাঁহ পাৰ আনকি বাঁহ বেত সকলো বিক্ৰী কৰি শেষ হ'ল এতিয়া দিশহাৰা পৰিয়ালটো এতিয়া চৰকাৰৰ পৰা সহায় বিচাৰিছে অসহায় পৰিয়ালটোৱে কাহ হৈ আছিলে যোৱা দুবছৰমানৰ পৰা কাহ হৈ আছিলে কাহ হৈ থকাত আমি চিপাঝাৰ বা মহলে তেনেকুৱা গোটেইখিনি দেখুৱালোঁ দেখুৱাই থাকি আমি ইয়াতে একো সুফল নাপাই সন্দেহবশতঃ আমি যোৰাবাটত নৰ্থ ইষ্ট কেঞ্চাৰ হস্পিটেলত গ'লোঁ তাত যাই তাত কেঞ্চাৰ হোৱা বুলি তেতিয়া আমি দুবছৰ চিকিৎসা কৰি আছোঁ এতিয়ালৈকে কিন্তু আমি কোনো সা সুবিধা পোৱা নাই চৰকাৰৰ পৰা বহুত যোগাযোগ কৰিছোঁ কিন্তু এতিয়ালৈকে কোনো সা সুবিধা আমি পোৱা নাই এই হিচাপে যদি আমাক মুখ্যমন্ত্রী ডাঙরিয়া বা বিধায়ক মহোদয়ে কিবা সহায় করে দিয়ে নিশ্চয় আমি উপকৃত হম আমি ইতিমধ্যে এনেকুৱা হৈছে গরু ছাগলী হাঁহ পাৰ একো নাই গোটেইখিনি বেছি শেষ করে দিছো দাওক শুকদানি ওজা পালি আছিলে আপুনিও সহায় কৰিব পাৰে তেওঁলোকক তেওঁলোকৰ বেংক ডিটেইলছ হৈছে একাউণ্ট নাম্বাৰ 0722-3211-033-097 IFSC code UCBA 000072 আর ফোন নম্বর হয়েছে 9435005404 আহক আমি সকলোৱে এই অসহায় পৰিয়ালটোৰ কাষত থিয় দিওঁ সিপাঝাৰৰ পৰা জয়দেৱ ডেকা নিউজ টাইম অসম